বন্ধুসকল নমস্কাৰ মই তমনৰাজ তোমালোকৰ সৈতে আছে মই টিউচন টেকনিকেল এছোসিয়েট বন্ধুসকল মই আজি তোমালোকক দেখাম তোমালোকে তোমালোকৰ মোবাইল নাম্বাৰ আৰু আধাৰ নাম্বাৰ এপিডিএছএলৰ লগত লিংক আছে নে নাই কেনেকৈ চেক কৰিবা বন্ধুসকল এপিডিএছএলৰ ফুল ফৰ্ম হ'ল আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড আৰু ইয়াত অসমীয়াত কয় অসম শক্তি বিতৰণ কোম্পানী লিমিটেড বন্ধুসকল তোমালোকৰ মোবাইল নাম্বাৰ আৰু আধাৰ নাম্বাৰ এপিডিএছএলৰ লগত লিংক আছে নে নাই কেনেকৈ চেক কৰিব লাগে মই আজি তোমালোকক দেখুৱাই দিম তো বন্ধুসকল ইয়াৰ কাৰণে তোমালোকে কোনোবা এটা ব্ৰাউজাৰ অপেন কৰি ল'ব লাগিব তোমালোকে এইটো মোবাইলটো কৰিব পাৰিবা আৰু তোমালোকে পিচিটো কৰিব পাৰিবা চেম প্ৰচেছ হয় আৰু বন্ধুসকল যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেলেগ একাউণ্টো দবাই দিয়া তো বন্ধুসকল মই আজি তোমালোকক দেখুৱাই দিম তোমালোকৰ এ পি ডি চি এলৰ লগত তোমালোকৰ আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ লিংক আছে নে নাই বা লিংক হৈছে নে নাই কেনেকৈ চেক কৰিবা ইয়াৰ কাৰণে তোমালোকে কোনোবা এটা ব্ৰাউজাৰত যাব লাগিব মই গুগল ক্ৰোম ব্ৰাউজাৰ খুলি লৈছোঁ ইয়াত তোমালোকে লিখিব লাগিব এ পি ডি চি এল ডট অ' আৰ জি মই লিখি দিছোঁ এ পি ডি চি এল ডট অ' আৰ জি এইটো লিখি তোমালোকে চাৰ্চ কৰি দিব লাগিব মই এক জুম কৰি দিছোঁ চাই ল'বা তোমালোকে এনেকৈ লিখিব লাগিব এ পি ডি চি এল ডট অ' আৰ জি চাই ল'বা এনেকৈ লিখিব লাগিব ইয়াৰ পিছত তোমালোকে এণ্টাৰ কৰি দিবা মই এণ্টাৰ কৰি দিছোঁ এণ্টাৰ কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে যাব লাগিব ইয়াত যে লিখা আছে এ পি ডি চি এল ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে যাব লাগিব ইয়াত যে লিখা আছে আপডেট মোবাইল নাম্বাৰ ইয়াৰ ওপৰত ক্লিক কৰিব লাগিব আৰু তলতো এটা অপশ্যন আছে সেইটোত গৈ তোমালোকে কৰিব পাৰিবা মই দেখুৱাই দিছোঁ সেই অপশ্যনটো সেইটো তলত যাব লাগিব তলত গৈ ইয়াত যে লিখা আছে চাই লোৱা মই জুম কৰি দিছোঁ অলপ এইটো যে লিখা আছে ইয়াত আপডেট কনজিউমাৰ মোবাইল নাম্বাৰ এইটোৰ ওপৰত ক্লিক কৰিলে তোমালোকে চেম পেজ পাই যাবা মই এইটোৰ ওপৰত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে তোমালোকৰ কনজিউমাৰ নাম্বাৰ দিব লাগিব ইয়াত লিখা আছে চাই ল'বা মই জুম কৰি দিছোঁ ইয়াত লিখা আছে কনজিউমাৰ নাম্বাৰ ইয়াত তোমালোকৰ কনজিউমাৰ নাম্বাৰ দিব লাগিব এই কনজিউমাৰ নাম্বাৰটো তোমালোকৰ মোবাইলৰ যিখন বিল আছে সেই বিলখনতে পাই যাবা তাত কনজিউমাৰ নাম্বাৰ বুলি লিখা আছে সেই নাম্বাৰটো ইয়াত বহুৱাই দিবা মই ইয়াত বহুৱাই দিছোঁ ইয়াৰ পিছত তোমালোকে কাৰ্চৰৰ ওপৰত ক্লিক কৰি দিয়া মই কাৰ্চৰৰ ওপৰত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহিব ইয়াত তোমালোকে চাই ল'বা তোমালোকৰ আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ আছে নে নাই যদি আছে তেতিয়াহ'লে তোমালোকৰ আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ এ পি ডি চি এলৰ লগত লিংক হৈ আছে যদি তোমালোকৰ আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ ইয়াত নাই তেতিয়াহ'লে তোমালোকৰ এ পি ডি চি এলৰ লগত আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ লিংক নাই আৰু যদি আপুনি আগতে লিংক কৰা নাই তেতিয়াহ'লে মই ইয়াৰ কাৰণে ভিডিঅ' এটা বনাইছোঁ মই ইয়াৰ লিংক ডিছক্ৰিপশ্যনত দি দিম তাত গৈ তোমালোকে তোমালোকৰ আধাৰ কাৰ্ড আৰু মোবাইল নাম্বাৰ এ পি ডি চি এলৰ লগত লিংক কৰি ল'বা তো বন্ধুসকল বহুত সহজ প্ৰচেছ হয় তোমালোকে গৈ তোমালোকৰ মোবাইল নাম্বাৰ আৰু আধাৰ নাম্বাৰ এ পি ডি চি এলৰ লগত লিংক কৰি ল'বা তো বন্ধুসকল থেংক ইউ আজিলৈ ইমানেই আৰু বন্ধুসকল যদি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু লগতে বেল আইকনকো দবাই দিব তো বন্ধুসকল আজিলৈ ইমানেই থেংক ইউ টেক কেয়াৰ হেভ এ নাইচ ডে গুড বাই।